হেল্ল' দোস্তি, আজি আপোনালোকৰ কাৰণে এটা ইণ্টাৰেষ্টিং ভিডিঅ' আনিছোঁ। মোবাইলটো যিহেতু চবৰ হাতে হাতে থাকে, গতিকে মোবাইল কেতিয়াবা আমাৰ ভাঙে, ডিছপ্লে ভাঙি যায়। গতিকে আমি দোকানত দিব লগা হয়। দোকানত দিলে বহুতখিনি টকা আমাৰ খৰচ হয়। কিন্তু আজি আপোনাক মই দেখাম কেনেকৈ আপুনি যদি ইচ্ছা কৰে ঘৰতে আপোনাৰ LCDখন চেঞ্জ কৰি ল'ব পাৰিব। মোৰ এখন মোবাইলৰ দোকান আছে, তাত মই মোবাইল ৰিপেয়াৰিঙো কৰোঁ। মই 2004 চনৰ পৰা মোবাইল ৰিপেয়াৰিং কৰি আহিছোঁ। আৰু মোৰ দোকানখনৰ নাম চেনেটিভ মোবাইল, নগাঁৱত আছে। আগতে জয়শ্ৰী হলৰ সন্মুখত, এতিয়া বৰ্তমান পানীগাঁও চয়ালি। এইটো মোবাইল চেমচাঙৰ Z2 Pro। ইয়াৰ ডিছপ্লেখন ভাঙি গ'ল। এতিয়া মই ডিছপ্লেখন খুলিলোঁ। খোলাৰ পিছত এইদৰে মই মোবাইলৰ ছাইডবিলাক চাফা কৰি লৈছোঁ। কাৰণ আগৰ যিখন ডিছপ্লে থাকে, সেই ডিছপ্লেখন লগাওঁতে কিছুমান আঠা লগাই দিয়ে, গ্লু লগোৱা থাকে। সেইবোৰ চাফা কৰি ল'ব লাগে, নহ'লে নতুন যিখন ডিছপ্লে লগাম সেইখন ভালকৈ নালাগিব বা কোনো ছাইডত দাং খাই থাকিব বা উঠি থাকিব। গতিকে আমি প্ৰথমতে ভালকৈ মোবাইলটো চাফ কৰি ল'ম। ইয়াত চাই থাকক, মই মোবাইলটো চাফ কৰি আছোঁ। ছাইডবিলাক আঠাবিলাক এৰাই দিছোঁ। ইয়াত সাৱধানকৈ ধুনীয়াকৈ কৰিব লাগে। মোবাইলৰ ডিছপ্লে লগোৱা ইমান সহজো নহয়, ৰিক্সি কাম। যদি ইচ্ছা কৰে আপোনালোকে নিজৰ ৰিক্সত কৰিব পাৰে। চাই থাকক ভিডিঅ'টো শেষলৈ। এইখন মোৰ পুৰণা ডিছপ্লে, পেলাই দিলোঁ। এইখন মই নতুন ডিছপ্লে আনিছোঁ আৰু এইখন ইয়াত এতিয়া লগাম। চেমচাঙৰ ডিছপ্লে Z2 Pro। ইয়াত এটা গ্লু দৰকাৰ, আঠা। এইদৰে আঠা এটা পোৱা যায়, মোবাইলৰ পাৰ্টছৰ দোকানত পাই যাব ইজিলি। গতিকে এই আঠাটো লৈ প্ৰথম আমি মোবাইলৰ কাষে কাষে, বেছি নহয়, বেছিকৈ দিলেও বেয়া হৈ যাব, কেমেৰাত সোমাই যাব। ছাইডে ছাইডে সাৱধানে আঠাটো লগাই দিব লাগিব, এইদৰে। গতিকে লাহে লাহে লগাব। বেছি লগাই দিলে স্প্ৰীড হৈ যাব। কিছুমান বস্তু থাকে, সেই বস্তুবোৰত লাগি গ'লে বা কেমেৰাত বা চেঞ্চৰ থাকে, এইবোৰ বেক কি, সেইবোৰত লাগি গ'লে দিগদাৰ হয়। গতিকে সাৱধানে লগাই ল'ব। ইয়াৰ পিছত কি কৰিব লাগে মই কৈ আছোঁ। মোবাইল ৰিপেয়াৰিং কৰোঁতে আমাৰ বহুত খৰচ হয়, গতিকে তাৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ, চাওক। আৰু মই মোৰ দোকানত শিকাওঁ চেনেটিভ মোবাইলত। কোনোবাই যদি শিকিব বিচাৰে, মোৰ ডেছক্ৰিপশ্যনত মোৰ নম্বৰ দি দিম। চেনেটিভ মোবাইল, পানীগাঁও চয়ালি, নগাঁও। মোক কণ্টেক্ট কৰিব পাৰিব। এতিয়া এই ডিছপ্লেখন মই তাৰ যিটো ডিছপ্লে কানেক্টৰ এইফালেদি সোমোৱাইছোঁ। সোমোৱাই তাৰ ওপৰত ধুনীয়াকৈ লগাই দিছোঁ, তাৰ জোখমতে, অগা পিছা নোহোৱাকৈ। মোৰ চেনেলটো যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। ডিছপ্লেখন লাগিছে নাই ভালকৈ চাই ল'ব। তাৰপিছত তাৰ ডিছপ্লে কানেক্টৰটো বৰ্ডত লগাই দিব লাগিব, এইদৰে। আৰু ইয়াত বেক ক্লিপ এটা থাকে, বেক ক্লিপটো লগাব লাগিব। এইটো বেক ক্লিপ হয়। ডিছপ্লেখন যাতে খুলি নাযায়, ক্লিপটো লগাই দিলে আকৌ ধুনীয়াকৈ লাগি যাব, নহ'লে কেতিয়াবা ডিছপ্লে কানেক্টৰটো খুলি যায়। গতিকে ক্লিপটো লগোৱা দৰকাৰ। ইয়াৰ পিছত কিছুমান আমাক ৰাবাৰৰ দৰকাৰ হ'ব। এই ৰাবাৰবোৰ লগোৱা হয় এইকাৰণে, যাতে ডিছপ্লেখনত যিটো আঠা লাগিব, সেই আঠাটো যাতে ভালকৈ লাগে, তাক হেঁচা এটাৰ প্ৰয়োজন। গতিকে মই ইয়াত এডাল নহয় 3ডালকৈ ৰাবাৰ লৈ পেলাই এনেকৈ মেৰিয়াই দিছোঁ। আৰু এই আঠাটো শুকাবৰ কাৰণে কমচে কম 2 ঘণ্টা টাইম লাগিব। গতিকে 2 ঘণ্টাৰ কাৰণে থ'ব লাগিব আমি। মোবাইলটো অন হৈ গ'ল, চাওক। আমাৰ ডিছপ্লে ধুনীয়াকৈ কাম কৰি আছে। আৰু ইয়াৰ ওপৰত এখন প্লাষ্টিক থাকে। প্লাষ্টিকখন আপোনালোকে আঠাটো শুকোৱাৰ পিছত 2 ঘণ্টাৰ পিছতো এৰাব পাৰে। মই জাষ্ট দেখাবৰ কাৰণে মই এৰাই দিছোঁ এবাৰ।
প্লাষ্টিকখন থাকিলে তাৰমানে ডিছপ্লেটো স্পষ্ট নহয় গতিকে ইয়াত তাৰমানে লেতেৰা নহ'বৰ কাৰণে কোম্পানীৰ ফালৰ পৰা লগাই দিয়ে এখন পাতলকৈ প্লাষ্টিক এখন থাকে এখন হাতেদি এৰাই দিব পাৰি আজি স্যামসাঙৰ বনালোঁ পিছলৈ অপো ভিভো এইবোৰ লগাই দিম এইবিলাকৰো ভিডিঅ' বনাম এনেদৰে ৰাবাৰখিনি মেৰাব লাগিব যাতে ডিছপ্লেখন ভালদৰে আঠা খাই যায় এনেকৈ কৰি 2 ঘণ্টা থ'ব লাগিব তাৰপিছত ডিছপ্লেখন ফিক্স হৈ যাব ডিছপ্লে এইদৰে লগোৱা হয় LCD ফোল্ডাৰ বুলিও কয় ইয়াক গতিকে ভিডিঅ'টোৱে যদি আপোনালোকক কিবা সহায় কৰিছে কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এয়া মোৰ মোবাইল কমপ্লিট হৈ গ'ল এয়া দেখালোঁ 2 ঘণ্টাৰ পিছত মই শুকাই গ'ল থেংক ইউ